এয়া চক বেটাই পূজা কৰি আছে নমস্কাৰ বেটি স্বাগতম জানাইছোঁ মোৰ আন এটা নতুন ভিডিঅ'লৈ আৰু এতিয়া বেটাক টিউশ্যন নি আছোঁ আৰু এনেদৰে ভিডিঅ'টো আৰম্ভ কৰিছোঁ এয়া পোৱালিটো আহি আছে আজি স্কুটিখন তোমাৰ ভাগিন ল'ৰাটোৱে নিছে গাঁৱলৈ পঠাইছোঁ সেইটো কাৰণে আমি খোজকাঢ়ি যাব লগা হৈছে দৰ্শী সোনকালে আহা অলপ দূৰে হয় খোজকাঢ়ি যাবৰ কাৰণে তথাপিও আজি খোজকাঢ়ি যাব লগা হৈছে সোনকালে আহা না যাবি নাই সোনকালে জলি আহা তো গাইজ চাই থাকিব ভিডিঅ'টো সম্পূৰ্ণ যিমানখিনি পাৰো হা কেলে জোৰ নাই কেলে নাই তোমাৰ ভৰিটো জোৰ কি কমজোৰ হৈ গৈছা নেকি ষ্ট্ৰং বয় জোৰ নাই বা খোজকাঢ়িবলৈ জোৰ নাই বুলি কৈছা আহি থাকা জোৰো আহি যাব আৰু এয়া খোজকাঢ়ি গৈ থাকোঁ আৰু যিমানখিনি পাৰোঁ দেখাবলৈ আপোনালোককো চেষ্টা কৰিম তো চাই থাকিব ভিডিঅ'টো সকলোকে আৰু যিসকলে মোৰ ভিডিঅ' চাই ভাল পায় লাইক কমেণ্ট শ্বেয়াৰ কৰি দিব আৰু কোনোবা আৰু কোনোবাই যদি চেনেলটো নতুনকৈ চাই আছে ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব তো চাই থাকক তোমাৰ স্পীডটো কমি যাব অলপ পিছত হয় নেকি Hours later. এতিয়া আমি টিউশ্যনৰ পৰা বাহিৰে বাহিৰে বজাৰ কৰি আছোঁ আৰু বেটাৰ টিউশ্যনৰ পৰা ডাইৰেক্ট বজাৰলৈ আহিলোঁ কাৰণ বজাৰ অলপ কৰিবলগা আছে